এরোমা অফ নর্থ ইষ্ট কিচেনত আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক বৰ সুস্বাদু মিঠা ব্যঞ্জন বিধৰ ৰেচিপি এটা দেখুৱাব লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওক। এই সুস্বাদু ব্যঞ্জনবিধ ৰান্ধিবৰ বাবে মই লৈছোঁ একাপ চাগু আৰু দুটা পকা আম। চাগুখিনি প্ৰায় আধা ঘণ্টামান সময় পানীত তিয়াই পানীটো গিলোৱা হৈছে। আম দুটাৰ বাকলি গুচাই সৰু সৰুকৈ কাটি লোৱা হৈছে। চাগু আৰু আমৰ এই সুস্বাদু ব্যঞ্জনবিধ ৰান্ধিবৰ বাবে মই লৈছোঁ চাগু, গাখীৰ, কনডেন্স মিল্ক, ইলাচি গুড়ি, চেফ্ৰন, ড্ৰাই ফ্ৰুট, পকা আম আৰু চেনি। প্ৰথমতে গেছৰ ওপৰত পেন এখন গৰম কৰি তাতে চেনি আৰু আমখিনি দি লৰাই দিব লাগিব। চেনিখিনি গলি পানী ওলাবলৈ ধৰিছে। এতিয়া আম আৰু চেনিৰ মিশ্ৰণটো লৰাই প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিব লাগিব। আম আৰু চেনিৰ মিশ্ৰণটো প্ৰায় 5 মিনিটমান সময় উতলোৱা হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই পেনখন জুইৰ ওপৰৰ পৰা নমাই থ'ব লাগিব। মন কৰিব মই আমখিনি গলিবলৈ দিয়া নাই। এতিয়া গেছৰ ওপৰত গাখীৰখিনি গৰম হ'বলৈ দিব লাগিব। গাখীৰখিনি তলিত নালাগিবলৈ মাজে মাজে লৰাই থাকিব লাগিব। গাখীৰখিনি গৰম হ'বলৈ ধৰিছে। এতিয়া তাতে এচিকুটমান চেফ্ৰন দি লৰাই দিব লাগিব। গাখীৰখিনি উতলিবলৈ ধৰিলে তাতে কনডেন্স মিল্ক অলপমান দি ভালদৰে লৰাই দিব লাগিব। এতিয়া দুফাল কৰি লোৱা কাজু আৰু কাঠবাদামৰ টুকুৰাখিনি গাখীৰখিনিৰ ওপৰত দি উতলিবলৈ দিব লাগিব। গাখীৰখিনি প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিয়াৰ পিছত চাগুখিনি দি ভালদৰে লৰাই দিব লাগিব। মাজে মাজে লৰাই চাগুখিনি অলপ সময় উতলোৱাৰ পিছত চাগু সিজিলে তাতে ইলাচি গুড়িখিনি দি ভালদৰে লৰাই দিব লাগিব। মোৰ এই চেনেলটোত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। চাগুখিনি বৰ ধুনীয়াকৈ সিজি ঘন হৈ পৰিছে। এতিয়া গেছৰ জুই নুমুৱাই অলপ ঠাণ্ডা হ'বলৈ দিব লাগিব। এতিয়া চাগুখিনিৰ ওপৰত আম আৰু চেনিৰ মিশ্ৰণটো ঢালি ভালদৰে মিহলাব লাগিব। আম আৰু চাগুৰ ডেজাৰ্ট প্ৰস্তুত হৈ গৈছে। এতিয়া ডেজাৰ্টখিনি কাঁচৰ পাত্ৰ এটাত ঢালি ওপৰত নিজৰ পচন্দমতে ড্ৰাই ফ্ৰুট কাটি সজাই দিয়ক। তাৰ পাছত ফ্ৰিজত প্ৰায় আধা ঘণ্টামান সময় ৰাখি পৰিৱেশন কৰিব পাৰিব। মই টুকুৰা কৰি লোৱা আম, চেৰি আৰু পেষ্টাৰে সজাই দিছোঁ। চাগু আৰু আমেৰে ৰন্ধা এই ডেজাৰ্টবিধ খাবলৈ বৰ সুস্বাদু হয়। আপোনালোকেও কেতিয়াবা এনেদৰে প্ৰস্তুত কৰি খাই চাবচোন। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।